ইতিহাসে মচিব নোৱাৰা দুৰ্বিষহ ঘটনা, নিৰ্যাতিত সাংবাদিকৰ দীঘল তালিকা, চলি থাকিল সাংবাদিকৰ হত্যাৰ পৰ্ব। সাংবাদিকৰ হত্যাৰ বিৰুদ্ধে হৈছিল ব্যাপক প্ৰতিবাদ, কিন্তু চলিয়েই থাকিল সাংবাদিকক হত্যা আৰু নিগ্ৰহৰ পৰ্ব। কিছুমানক পেচাদাৰী কৰ্তব্যৰ বাবে হত্যা কৰা হৈছিল, আন কিছুমানক হত্যা কৰা হৈছিল পৰিকল্পিতভাৱে। 1987 চনৰ পৰা 20 জনতকৈও অধিক সম্পাদক, সাংবাদিক বা সংবাদ পত্ৰৰ লগত জড়িত ব্যক্তিক অসমত হত্যা কৰা হৈছে। 1987 চন নগাঁৱৰ কামপুৰত হত্যা কৰা হৈছিল দ্য আছাম ট্ৰিবিউনৰ সাংবাদিক পুনৰ্মল আগৰৱালাক। 9 আগষ্ট 1991 হত্যা হ'ল শিৱসাগৰৰ কমলা শইকীয়াৰ। সাংবাদিক কমলা শইকীয়াৰ হত্যাকাণ্ডই অতিক্ৰম কৰিলে 33 বছৰ, কিন্তু আজিও পোহৰলৈ নাহিল হত্যাকাৰীৰ নাম। অচিনাক্ত দুৰ্বৃত্ত হত্যা কৰিছিল সাংবাদিক কমলা শইকীয়াক। 1998ৰ 5 ছেপ্টেম্বৰত বন্ধ হৈছিল শিৱসাগৰ আৰক্ষীয়ে ৰুজু কৰা গোচৰ। 2008ত CIDয়েও সামৰি থৈছিল কমলা শইকীয়াৰ গোচৰ। 19 আগষ্ট 1995 দুৰ্বৃত্তৰ হত্যাৰ বলি হয় সাংবাদিক পবিত্ৰ নাৰায়ণ। 1995 24 ছেপ্টেম্বৰ গুৰেশ্বৰত অচিনাক্ত দুৰ্বৃত্তই হত্যা কৰিছিল সাংবাদিক দীপক স্বৈগীয়াৰীক। প্ৰহ্লাদ কোৱালা, জিতেন চুতীয়া, কনক ৰাজ মেধি, জগদীশ শইকীয়া, অনিল মজুমদাৰ, দীনেশ ব্ৰহ্ম, মানিক দেউৰী, নুৰুল হক, বদোচা নাৰ্জাৰী আদি সাংবাদিকক হত্যা কৰা হৈছে এইখন ৰাজ্যত। কত সাংবাদিকক বন্দী কৰিছিল কাৰাগাৰৰ কোঠৰীত, সেইবোৰ এক দুৰ্বিষহ ঘটনা হৈ ৰৈ গৈছে। ইতিপূৰ্বে পুনৰ্মল আগৰৱালা, পৰাগ দাস, প্ৰহ্লাদ গোৱালা, কমলা শইকীয়া, অনিল মজুমদাৰকে ধৰি প্ৰায় 35 জন সাংবাদিক হত্যাৰ বলি হৈছে যদিও বিগত কেইবাবছৰত সংঘটিত এই হত্যাকাণ্ডৰ সন্দৰ্ভত ন্যায়ালয়ে কোনো এজন অপৰাধীকে শাস্তি বিহিবলৈ সক্ষম হোৱা নাই। বহু সাংবাদিক নিগ্ৰহৰ ঘটনাত দুৰ্বল আইনী যুঁজ। কলমলৈ ভয় কৰা ক্ষমতাশালী চক্ৰই সলনি কৰিলে সাংবাদিকৰ ওপৰত আক্ৰমণৰ পন্থা। কোনে জানে পৰাগ দাসৰ হত্যাকাণ্ডৰ আঁৰত থকা সমীকৰণ? 1993 চন 17 মে দুৰ্ঘটনাৰ আলম লৈ কৌশলেৰে হত্যা কৰা হৈছিল অসমীয়া প্ৰতিদিনৰ কাৰ্যবাহী সম্পাদক পৰাগ কুমাৰ দাসক। কাকোপথাৰৰ সাংবাদিক পৰাগ দাস হত্যাৰ চাঞ্চল্য মাৰ নৌজাওঁতেই জোৱাৰী আৰু ভূমাফিয়াৰ জিজ্ঞাসাৰ বলি হৈছিল মিৰ্জাৰ সাংবাদিক মিলন্ত মহন্ত। লাইটৰ খুঁটাত বান্ধি দিন দুপৰতে তালিবানী কাইদাৰে চলাইছিল হত্যাৰ চেষ্টা, কিন্তু অপৰাধী আজিও মুকলি আকাশৰ তলত দীঘিল ঘিলাই ফুৰিছে। সাংবাদিক গৌৰী লংকেশ হত্যাৰ পৰা এইখন চৰকাৰৰ দিনত আজিৰ তাৰিখলৈকে সমগ্ৰ দেশত জিজ্ঞাসাৰ বলি হৈ মৃত্যুক আঁকোৱালি লৈছে প্ৰায় 33 জন সাংবাদিকে। গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ প্ৰতি চৰম ভাবুকি কঢ়িয়াই আনিছে দুৰ্বল আইনী ব্যৱস্থাই। ব্যুৰ' ৰিপৰ্ট, ভিজন প্ৰাগ।